এতিয়া এই প্ৰথম সংখ্যাটোত কি আছিল? এই প্ৰথম চোৱাত ইয়াত কি আছিল সেইটো এটা মন কৰিবলগীয়া বিষয়, যে ইয়াত আছিল এ মান্থলি পেপাৰ ডিভ'টেড টু ৰিলিজন চায়েন্স এণ্ড জেনেৰেল ইণ্টেলিজেঞ্চ ইট প্ৰিণ্টেড এণ্ড পাব্লিছ এট দ্য শিৱসাগৰ মিছন প্ৰেছ বাই অ' টি কাটাৰ ফৰ দ্য আমেৰিকান বেপ্টিষ্ট মিছন ইন আছাম প্ৰাইচ 1 ৰুপী পাৰ নাম এবছৰ 1 টকা ইন এডভান্স আগতীয়াকৈ দিব লাগিব অৰ 1.5 এট দ্য এণ্ড অফ দ্য ইয়েৰ এইটো হ'ল প্ৰথম তেওঁলোকৰ অৰুণোদয় যিটো প্ৰথম চোৱাৰ কথা মই কৈছোঁ ইয়াত এইকেইটা যোৱা বছৰৰ কথা আছে যোৱা বছৰৰ কথাবিলাক দিয়া হৈছে তাৰপিছতে যোৱা বছৰৰ কথাৰ পিছত ইয়াত দিছে ধৰ্মৰ কথা বাৰ্তা এইটো ৰিলিজিয়াছ ইণ্টেলিজেঞ্চৰ বিষয়ে কৈছে ধৰ্মৰ ৰজা মৈদামখনৰ বিষয়ে এটা বাৰ্তা ইয়াত দিছে আৰু তাৰপিছত ইয়াৰ পিছত আহিল কানিৰ বিৱৰণ কানি কেনেকুৱা বেয়া বস্তু সেই বিষয়ে এটা দিছে তাতে নক্সা এটা ইতিমধ্যে ইয়াত দিছে সেই নক্সাটো এই মৈদামখনৰ লগত ৰজাৰ মৈদামখনৰ লগত এটা মৈদামৰ চিত্ৰ এটা দিয়া হৈছে আৰু পিছত এইখিনি কথা লৈ পেলাই শেষত মই যিটো কথা ক'লোঁ সেইখিনি কথা ইয়াত এইটো হ'ল প্ৰথম সংখ্যা এই যে প্ৰথম সংখ্যাৰ পৰা অৰুণোদয়ে নিৰ্দিষ্ট কেইটামান শিতান তেওঁলোকে সদায় দিছিলে আৰু প্ৰথম চোৱাত মই কৈছোঁৱেই 8 পৃষ্ঠামান আছিলে এই 8 পৃষ্ঠামানৰ ভিতৰত 8 পৃষ্ঠাৰ ভিতৰত এইখিনি কথা তেওঁলোকে সাধাৰণতে কি কৰিছিলে ইয়াত অন্তৰ্ভুক্ত কৰিবৰ কাৰণে চেষ্টা কৰিছিলে আৰু 1846-52 তাৰমানে প্ৰথম 6টা বছৰত পৃষ্ঠা সংখ্যা 7-8 সেইটোৱে আছিলে কিন্তু 6ষ্ঠ বছৰৰ পৰা বেছিভাগেৰ 16 পৃষ্ঠা কাকত তেওঁলোকে চাফা কৰিছিল 16 পৃষ্ঠা চাফা কৰিছিল আৰু গতিকে আমি পৃষ্ঠাৰ ফালৰ পৰা দেখিবলৈ পালোঁ যে তেওঁলোকৰ যিটো পৃষ্ঠা সেই পৃষ্ঠাটো প্ৰথমে 8 আছিলে পিছলৈ 6ষ্ঠ বছৰৰ পৰা 16 পৃষ্ঠা হয় আৰু বেতুপাতটো কি আছিল বেতুপাতটো 46-58 এই প্ৰথম চোৱাত উকা আছিল তাত কেৱল কাকতৰ নাম আছিল অন্য একো নাছিল কেৱল কাকতখনৰ নাম আছিল অৰুণোদয় সংবাদ পত্ৰ মাধ্যম কিন্তু 3ৰ্দশ বছৰৰ পৰা সলনি কৰা হ'ল এখন অতি সুন্দৰ ছবি কিহৰ ছবি শিৱসাগৰ বৰপুখুৰীৰ ছবি আৰু তাৰ কাষত থকা এই 3টা দৌল শিৱদৌল বিষ্ণুদৌল দেৱীদৌল এই 3টা দৌলৰ ছবিৰে 3টা দৌলেৰে সৈতে শিৱসাগৰ বৰপুখুৰী এখন বৰ সুন্দৰ ছবি সেইখন পৰৱৰ্তী সময়ত তেওঁলোকে অৰুণোদয় মানে কাভাৰ বা কলা হিচাপে এইটো ব্যৱহাৰ কৰিছিল আৰু এইটো চলি আছিল এতিয়া কণ্টেণ্টৰ কথা মই কৈছোঁ যে অৰুণোদয় কি নাছিল অৰুণোদয় কাৰণ অৰুণোদয়ৰ মূল উদ্দেশ্য হ'ল যে অসমীয়া মানুহখিনিক তেওঁলোকৰ যিটো পৰম্পৰাগত ধ্যান ধাৰণা সেই ধ্যান ধাৰণাৰ পৰা ওপৰলৈ লৈ আনি এই চাৰিকাষৰ পৰিৱেশৰ লগতে বহিৰ্বিশ্বৰ বাহিৰৰ পৃথিৱীখনৰ লগত তেওঁলোকক চিনাকি কৰি দিয়া ধৰ্ম কথাটো তাত আছে হয় কিন্তু ধৰ্মৰ লগতে কিন্তু তেওঁলোকে এই যিটো সামাজিক অৰ্থ সামাজিক যিটো দিশ সেইটোৰ ওপৰত বিশেষ গুৰুত্ব আৰোপ কৰিছিল যাৰ ফালৰ পৰা আমি ক'ব পাৰোঁ যে আজিকালি আমি চেকুলাৰ যিটো শব্দ ব্যৱহাৰ কৰোঁ সেই চেকুলাৰ আউটলুক এটা চেকুলাৰ এটা তেওঁলোকে দৃষ্টিভংগী লৈছিল বুলি আমি ক'ব পাৰোঁ আৰু এটা কথা আমি কণ্টেণ্টৰ কথা যেতিয়া আমি ক'ম কৈছোঁ তেতিয়া আমি এটা কথা চাব লাগিব যে অৰুণোদয়ত যিবিলাক খুব আকৰ্ষণীয় ফিচাৰ আছিল আকৰ্ষণীয় যিবিলাক বিষয় আছিল সেইবিলাক
কি আছিল? হয় যে ধৰ্মৰ বিৱৰণ সাধাৰণতে খ্ৰীষ্ট ধৰ্মৰ যিসকল ছেইণ্ট মহাপুৰুষসকলৰ বা তেওঁবিলাকৰ বিষয়ে, তেওঁবিলাকৰ জীৱনী, পিলগ্ৰিম প্ৰগ্ৰেছ বুলি যিখন যাত্ৰিকৰ যাত্ৰাৰ নাম দি তেওঁবিলাকে এখন হেৰি কৰিছিল, এইখন কিতাপ ধাৰাবাহিকভাৱে উলিয়াইছিল, সেইখন আছিলেই। হয় কিন্তু অৰুণোদয়ৰ দ্বিতীয় সংখ্যাৰ পৰা এটা বৰ এটা সুন্দৰ এটা এটা শিতান শিতান বাহিৰ হ'ল, নাম অনেক দেশৰ সম্বাদ, হয় জেনেৰেল গ্ৰিভেন্স, অনেক দেশৰ সম্বাদ। সম্বাদ এই অনেক দেশৰ সম্বাদত অৰুণোদয় আটাইতকৈ আকৰ্ষণীয় এইটো হ'ল এটা শিতান, যি শিতানৰ যোগেদি ফিলাডেলফিয়াৰ পৰা শিৱসাগৰৰ জকাই চুকলৈকে হয় য'ত যি পাৰে সেই সকলোখিনি কথা তেওঁলোকে তাত সামৰি তাত তেওঁলোকে প্ৰকাশ কৰিছে। হয় আৰু এই প্ৰকাশৰ যিটো তথ্য, সেই তথ্যবিলাক অতি গুৰুত্বপূৰ্ণ। যে এইকাৰণে মই কৈছোঁ, গুৰুত্বপূৰ্ণ মই এইকাৰণে কৈছোঁ, তাৰ কিছুমান আমি উদাহৰণ হিচাপে আমি চাব পাৰোঁ। সকলো ধৰণৰ ফালে বুৰঞ্জীমূলক তথ্য হওক, সমসাময়িক ঘটনাই হওক, যিবিলাক এটা বৰ ভাল উৎস, চ'ৰ্চ বুলি আমি যিটো ক'ব পাৰোঁ, ঊনবিংশ শতিকাৰ এটা ভাল চ'ৰ্চ, এটা এটা উৎস। উদাহৰণস্বৰূপে 51 ফেব্ৰুৱাৰী সংখ্যাৰ মই দুটামান কথা কৈছোঁ, অনেক দেশৰ সংবাদ, তাৰপিছত কেতিয়াবা আকৌ নানা দেশৰ সংবাদ বুলিও কৈছে সেইটো মাজে মাজে, কিন্তু সেইটো সদায় থাকে, সেইটো শিতান থাকিবই, সেইটো এটা নিয়মিত শিতান। ডিমাপুৰত আঙামী নগা আৰু কোম্পানীৰ সংঘৰ্ষ, তাৰমানে আমি গম পালোঁ যে ইষ্ট ইণ্ডিয়া কোম্পানীয়ে কিন্তু ইয়াত বৰ সহজে ইয়াত আধিপত্য বিস্তাৰ কৰিব পৰা নাছিল, বিশেষকৈ যুদ্ধপ্ৰিয় নগাসকলে তেওঁলোকৰ কিন্তু আধিপত্য বিস্তাৰ মানি লোৱা নাছিল, আৰু কোম্পানীয়েও সেইকাৰণে কি হ'ল, আমি জানো যে স্বাধীন ভাৰততো নগা পাহাৰত বিদ্ৰোহ হৈছিল হৈছিল, তাৰ বিদ্ৰোহৰ লেখটো চলি আছিল বহুত দিনলৈকে, কিন্তু ইয়াৰ যিটো আৰম্ভণি সেইটো কিন্তু ইষ্ট ইণ্ডিয়া কোম্পানীৰ দিনতে হৈছিল। এই ডিমাপুৰত আঙামী নগা আৰু কোম্পানীৰ সংঘৰ্ষ, আঙামী নগাসকল সকলো ক্ষেত্ৰত আগবঢ়া, সেইটো এটা তথ্য। ৰংপুৰ চহৰত পুৰণি ধন সোণৰ বাবে মাটি খন্দাৰ বিৱৰণ, যে আজিকালি মানুহে এতিয়াও ক'ৰবাত ক'ৰবাত আপোনালোকে বাতৰি কাকত পাইছে যে আমুকে গোটেই মাটি খান্দি তহিলং কৰিছে, যে কোনোবাই কোনোবা সন্ত্ৰাসবাদীয়ে কিবা গুপ্ত ধন পুতি থৈ গৈছিলে নেকি, তাৰমানে সেই সময়ত আনকি ৰংপুৰ চহৰত এনেকুৱা ধৰণৰ মাটি খন্দাৰ এটা এটা বিৱৰণ আছিল। লংকাৰ পৰা আমেৰিকালৈ হাতী চালান, সেই তেতিয়াৰ দিনত আমেৰিকালৈ হাতী পঠাইছে লংকাৰ পৰা, কাৰণ লংকা শ্ৰীলংকা হ'ল আজিকালি চিলন, সেইখন হ'ল হাতীৰ বাবে বিখ্যাত। মেদিনীপুৰত কালীদেৱীৰ আগত নৰবলি, নৰবলি মেদিনীপুৰত, মেদিনীপুৰ হ'ল পশ্চিমবংগৰ এটা এখন জিলা, মেদিনীপুৰ হ'ল এখন ডিষ্ট্ৰিক্ট, সেইখন প্ৰায় সাগৰ উপকাষত, বংগোপসাগৰৰ কাষত। নৰবলি মানে মানুহ বলি দিয়া, যিটো এসময়ত ভাৰতত প্ৰথা আছিল বুলি কয়, তাৰমানে সেই ঊনবিংশ শতিকাৰ মাজভাগলৈকে নৰবলি চলি আছিল গোসানীক সন্তুষ্ট কৰিব। উইলছনৰ দ্বাৰা ঋগবেদৰ ইংৰাজী ভাঙনি, তেতিয়া ঋগবেদ ট্ৰান্সলেট কৰিছে ইংৰাজীলৈ, সেইটো কিন্তু অৰুণোদয়ে মানুহক জনাই দিলে অসমীয়া মানুহক, যে আপোনালোকে গম পাইছেনে যে ঋগবেদখন কিন্তু ইংৰাজীলৈ তৰ্জমা কৰা হ'ল। শ্যাম দেশৰ লগত ইংৰাজৰ বেহা বেপাৰ স্বাৰ্থ ব্যৰ্থ, শ্যাম দেশ মানে আজিকালি থাইলেণ্ড, থাইলেণ্ডৰ লগত ইংৰাজীয়ে চেষ্টা কৰিছে যে হেৰি বেহা বেপাৰৰ চেষ্টা কৰিছে কিন্তু পৰা নাই। গতিকে এইবিলাক হ'ল ঠিক তেনেধৰণে আজিকালি আমি যিবিলাক কথা কৈ থাকোঁ, যে এই যে লোমহৰ্ষক হত্যাকাণ্ড, লোমহৰ্ষক হত্যাকাণ্ড, এজন ঊনবিংশ শতিকাৰ শেষৰ ফালে এজন চিফ কমিশ্যনে যে অসমীয়া মানুহে লোমহৰ্ষক কাণ্ড নৃশংস কাম কৰিব নোৱাৰে, কিন্তু আচলতে পাৰেও, কাৰণ এতিয়াই নহয়, গুৱাহাটীত এবছৰীয়া জীয়েকক কুঠাৰৰে হত্যা কৰাৰ অপৰাধত ভিলতা কলিতাক ফাঁচীৰ হুচুম, হয় বুজিছেনে, তেনেধৰণে আৰু বিৱৰণ আছে। শিৱসাগৰ কোঁৱৰপুৰত, শিৱসাগৰ কালুগাঁৱত সতী, তেনে সতী দাহটো চলি আছিল, অসমতো আছিল, সেইটো এটা ভাল উদাহৰণ। তাৰপিছত তেনেকৈ
প্রাকৃতিক দুর্যোগত একেলগে পাঁচজনী মোহ মরিল কোঁৱরপুর, সেটো একটা খবর। অস্ট্রিয়ার সাম্রাজ্ঞীর মৃত্যু হল, সেটো একটা খবর। এই কথাবিলাকে কি করলে যে কোনোদিন অসমীয়া মানুহে নজনা কিছুমান কথা, যে কথা আগতে ভবা নাছিলে, গম পোৱা নাছিলে, যে এই অসম এইখন তেওঁলোকে বসবাস করা পৃথিবীখনের এইখনের বাদেও যে আর এখন পৃথিবী আছে, এই কথাটো অরুণোদয়ে আঙুলি চকু ডাঙর। এই কথাবিলাক এই কারণে মই কৈছো যে ইয়ার দ্বারা অরুণোদয়ের যিটো অবদান, সেই অবদানবিলাক আমি আসলে বুঝব চেষ্টা করব পাৰিম, আর ইয়ার দ্বারা আমার একটা ধারণা এটা লবর আমি পাৰো। গতি আরো বহুত আছে, কারণ আজি বহুত কথা আছে। এই কথাবিলাক যেনকে প্রথম ভাপনাও গুৱাহাটীৰ পৰা কলিকতালৈ কেতিয়া চলিছিল, গোটেই কথাবিলাক কেতিয়া মণিৰাম নয়নৰ ফাঁসিৰ হুকুম, কন্দ প্ৰসাদ সিংহ তেতিয়া নির্বাচনের পিছত আকৌ অসমলৈ ঘূৰি আহিল, এই কথাবিলাক এটা হল ঐতিহাসিক এটা এটা তথ্য। এই তথ্যবিলাক অনেক দেশৰ সংবাদ বা নানা দেশৰ সংবাদত এটো আছে আছে। আৰু কন্টেন্টৰ কথা এটা কথা মই কৈ থওঁ, আপুনি কিবা খুটি কওক নাই নাই মানে স্যার। আৰু এটা কথা, এটাতকৈ ডাঙৰ অৱদান হল যে বুৰঞ্জীবিলাক, বুৰঞ্জী হয়, এই বুৰঞ্জীবিলাক পুনৰ অৰুণোদয় পাত্ৰত এই বুৰঞ্জীবিলাক পুনৰ কি কৰা হৈছিল, উদ্ঘাটন কৰা হৈছিল। হয়, অসম দেশৰ বুৰঞ্জী হয়, হিন্দুস্তানৰ বুৰঞ্জী হয়, সেইটো আকৌ সমাচাৰ দৰ্পণ নাই, দৰ্পণৰ পৰা নাছিল। হয়, ইংরাজ দেশের বুরঞ্জী হয় বুঝছেনে, এনেকে এনেকে বিভিন্ন দেশের বুরঞ্জীবিলাক আনি পেলায় অসমীয় মানুষ কি করেছে, তেওঁলোকৰ এই বিষয়ে এটা সাধারণ জ্ঞান দিবর কারণে চেষ্টা করেছে। আর সেইটোই নহয়, ভূগোল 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 এই ভূগোলের ক্ষেত্রে বড় ডাঙর একটা অবদান আছে, যে ভূগোলের ধ্যান ধারণা নোহার বাবে সেই সময়ের মানুষখিনিয়ে বাহিরত থকা মানুষ জনগোষ্ঠী কোন, তেওঁলোকৰ ভাষা কি, তেওঁলোকৰ জীবন নির্বাহের প্রণালী কি, তেওঁলোকে কেনেকে জিয়াই থাকে, তেওঁলোকৰ কি চিন্তাধারা, এইবিলাকৰ বিষয়ে কোনো ধারণা নাছিল নাছিল। কিন্তু এই অরুণোদয়ে একাধিক্রমে বিভিন্ন দেশের ভূগোল, বিভিন্ন পৃথিবীর বিভিন্ন দেশের ভূগোল চমু বিবরণ, জাতি জনগোষ্ঠী সেই দেশের বিবরণ, আনকি সেইবিলাক ৰাষ্ট্ৰৰ ৰাজধানী, জনসংখ্যা, কেতিয়াবা ৰাষ্ট্ৰৰ মুৰব্বী পৰ্যন্ত তেওঁলোকে ধাৰাবাহিকভাৱে প্ৰকাশ কৰি অসমীয়া মানুহক এই বিভিন্ন দেশৰ বিভিন্ন ঠাইৰ বিৱৰণ তেওঁলোকে দাঙি ধৰিছিল। তাত আমেৰিকাও আছিল, জাপানো আছিল, শ্যাম দেশ মানে থাইলেণ্ডো আছিল, খে দেশ মানে চীন দেশো আছিল, ৰাছিয়াও আছিল, শ্রীলঙ্কাও আছিল, সকলবিলাক আছিল, ইজিপ্ত মিশরও আছিল, মিশরও আছিল। হয়, এই কথাবিলাক কম ডাঙর কথা নহয়, এটু আজিৰ পৰা ইমান বছৰৰ আগতে অরুণোদয়ে এনেকুৱা এটা মহান কাম কৰি থৈ গৈছে যে অসমীয়া মানুহৰ দুৱাৰ মুকলি কৰি দিলে, জ্ঞান ভাণ্ডাৰ দুৱাৰ মুকলি কৰি। সেইটো অতি ডাঙৰ কথা, যে সেইটো আজিৰ দৃষ্টিভংগীৰে হয়তো কথাবিলাক আমি উপলব্ধি কৰোঁতে চাব লাগিব যে আজিৰ পৰা প্ৰায় 150-200 বছৰৰ আগতে অসমৰ অৱস্থা কি আছিল, কি আছিল সেই সময়ত অরুণোদয়ে। এটা কথা ঠিক, আজিৰ দৃষ্টিভংগীৰে অরুণোদয়ক আমি বাতৰি কাকত বুলি ক'ব নোৱাৰো, হয়, কাৰণ কেতিয়াবা তেওঁলোকে নিজেই কেতিয়াবা পেপাৰ বুলি কয়, কেতিয়াবা নিজেই মেগাজিন বুলি কয়, কেতিয়াবা সংবাদ পত্ৰ বুলি কয়। আচলতে অরুণোদয়ে কোনো তেনেকুৱা নিজৰ কনচেপ্ট মানে সংজ্ঞা হিচাপে তেওঁলোকে কোনো ধাৰণা লোৱা নাছিল, লোৱা নাছিল। হয়, কেতিয়াবা কয় মেগাজিন, কেতিয়াবা কয় জাৰ্নেল, কেতিয়াবা কয় পেপাৰ। হয়, গতিকে পিছত শেহৰ ফালে আকৌ তেওঁলোকে এটা নীতি ল'বলৈ ধৰিলে মেগাজিন বা তেনেধৰণৰ, কাৰণ মাহেকৰ এটা কথা কি, মাহেকৰ মূৰত ওলাইছিল এবাৰ, কিন্তু কেতিয়াবা মিছনেৰীসকল ছুটিত নিজৰ দেশলৈ গৈছিল, শিৱসাগৰ মিছনৰ কাৰবাক দায়িত্ব দি গৈছিল, সময়মতে ওলোৱা নাছিল, কেতিয়াবা 3-4 মাহতে ওলোৱা নাছিল, কেতিয়াবা একেলগে ওলাইছিল। আজিৰ দৃষ্টিভংগীৰে আমি সেইবিলাক বাতৰি কাকত বুলি ক'ব নোৱাৰোঁ, কাৰণ বাতৰি কাকতত বাতৰি থাকিব লাগিব, বুৰঞ্জীটো থাকিব নোৱাৰিব, নহয় জানো? বুৰঞ্জীনে আজি আমি আমাৰ চুবুৰীয়া জনজাতিসকলৰ বিষয়ে কিমান জানো,
কিন্তু অৰুণোদয় কি কৰিছিলে? অৰুণোদয়ে চুবুৰীয়া যিমানবিলাক জনজাতি আছিল, অকা, ডফলা, চিংপু, মিচি, মিৰি, তাৰপিছত খামতি, নগা, এই গোটেইবিলাকৰ বিষয়ে তেওঁলোকে ধাৰাবাহিকভাৱে কি কৰিছিল, বিৱৰণ দিছিল। হয়, অকল বিৱৰণে নহয়, তাৰ লগত নক্সাও আছিল। হয়, আৰু বিশেষকৈ দেখা যায় যে বন্যপ্ৰাণীৰ ক্ষেত্ৰতো ধৰক সিংহৰ বিৱৰণ আছে, বাঘৰ বিৱৰণ, হাতীৰ বিৱৰণ বহুত আছে তাত দেখা যায়। অকল তাকেই নহয় নহয়, পঞ্জিকা, পঞ্জিকা যিটো খ্ৰীষ্টিয়ান কেলেণ্ডাৰ, যিটো আমি এতিয়া মানো ইংলিছ কেলেণ্ডাৰ, খ্ৰীষ্টিয়ান যিটো, সেই লগত অসমীয়া পঞ্জিকাও আছিল, দুই তাৰিখ হাতৰ দিছিল। হয়, হাতৰ আছিলে। আৰু কি কৰিছিল, যে মানুহক মাদক দ্ৰব্যৰ সেৱন কৰা যি কুসংস্কাৰবিলাকৰ পৰা মানুহক কেনেকৈ আঁতৰাব পাৰি, সেইকাৰণে কানি খোৱা মানে অযুগত, কানি খোৱা ভাল নহয়, মাদক দ্ৰব্যৰ পৰা মানুহক কিমান ক্ষতি কৰে সেইবিলাকে মানুহক মানে সচেতন কৰিছিল। আৰু হিন্দু বিধৱাসকলৰ যিটো নিৰ্যাতন, হয়, বহু বিবাহ, একেলগে বহুত বিয়া কৰাৰ যিবিলাক কুফল, সেইবিলাকৰ কথা তেওঁলোকে অতি সুন্দৰভাৱে দাঙি ধৰিছে। হয় হয় হয়, যে এইটো কৰা উচিত নহয়। আৰু তেওঁলোক পশ্চিমীয়া দেশৰ অলৰেডি তাত এটা তেওঁলোকৰ সেই তেনেকুৱা ধৰণৰ পোহৰ তেওঁলোকে পাইছিল, পাইছে কাৰণে পাইছিল। হয়, তেওঁলোকে সেই সমাজ হেৰি কৰাৰ ক্ষেত্ৰতো, সংস্কাৰ কৰাৰ ক্ষেত্ৰত এটা বিশেষ ভূমিকা তেওঁলোকে লৈছিল। আৰু ধৰক এই বিজ্ঞানৰ বিভিন্ন ভাগ, হয়, যিটো একাডেমিক যিটো বুলি কওঁ আমি শিক্ষাৰ ক্ষেত্ৰত, সেই ক্ষেত্ৰত ধৰক কিছুমান প্ৰবন্ধ প্ৰকাশ পাইছিল, যে বটানিক, বটানিকি, জুলজি, ফিজিক্স, এষ্ট্ৰনমি, এইবিলাক কি, সেইবিলাকৰ আকৌ তেওঁলোকে বিৱৰণ দিছিল। এতিয়া সেই সময়ত এজন মানুহক বটানিক, উদ্ভিদবিদ্যা, জুলজি, পানীবিদ্যা, এষ্ট্ৰনমি, জ্যোতিৰ্বিদ্যা, এই কথাবিলাকৰ হয়তো এই কথাবিলাকৰ বিষয়ে তেওঁ ফিজিক্স, ফিজিক্স সেইবিলাকৰ বিষয়ে হয়তো খুব এটা ভাল তেওঁলোকৰ স্পষ্ট ধাৰণা নাছিল, কিন্তু অৰুণোদয়ে সেই বিষয়ে এটা স্পষ্ট ধাৰণা দিছে। সেইটো এটা ডাঙৰ দিশ, হয়, সেই কথা আমি কিন্তু কেতিয়াও পাহৰিব নালাগে। ছাৰ, আমি কণ্টেণ্টৰ ওপৰত এটা খুব ভালকৈ আলোচনা কৰিলোঁ, যদিও ইমান ডাঙৰ এটা কাম তেওঁলোকে কৰি থৈ গৈছে যে আমি তাক বহুত সময় লাগিব হয়তো আমি অকল কণ্টেণ্টৰ কথা ক'বৰ কাৰণে। ভাষাৰ কথা আছে, বোধহয় ভাষাৰ কথা আছে। ভাষাৰ ক্ষেত্ৰত আমি প্ৰথমতে দেখোঁ যে অৰুণোদয় শব্দটোৱেই যেনেকৈ ব্যৱহাৰ কৰি লিখিছে তেওঁলোকে, সেই তেনেকুৱা ধৰণে সাধাৰণতে অৰুণোদয় আমি নিলিখোঁ, নিলিখোঁ নহয়, কিন্তু তেওঁলোকে সেইটো সময়ত তেনেকুৱা ধৰণে অৰুণোদয় কৰিছিলে। গতিকে সেই এতিয়া আমি ভাষাৰ ক্ষেত্ৰত তেওঁলোকে কি, সেই বিষয়ে যদি অকণমান আমি আলোচনা, আচলতে অৰুণোদয়ৰ যিটো ভাষা সেইটো থুনুক থানাক মাত, সৰু ল'ৰা ছোৱালীয়ে থুনুক থানাক মাতেৰে যিবোৰ কথা পাতে, হয়, যিবোৰে আমোদৰ সৃষ্টি কৰে, গতিকে বহু ক্ষেত্ৰত আৰম্ভণিতে অৰুণোদয়ৰ ভাষা আছিলে বৰ আমোদজনক। তেওঁলোকে মানুহে সাধাৰণ মানুহৰ মুখত যিবোৰ কথা শুনিছিলে, যেনেকৈ কথা কৈছিলে, সেইবিলাককে তেওঁলোকে লিখিত ভাষা হিচাপে ব্যৱহাৰ কৰিছিলে। আৰু সেইকাৰণে বহু ক্ষেত্ৰত তেওঁলোকে অকণমান সমালোচনাৰ, বহু ক্ষেত্ৰত নহয়, ভাল সমালোচনাৰ সন্মুখীন হৈছিল। এটা উদাহৰণস্বৰূপে অৰুণোদয় ইংৰাজীত লিখিছে ORUNODY, অসমীয়াত অৰুণোদয়, অৰুণোদয়, অৰুণোদয় বুলি আচলতে কোনো বস্তু নাই, নাই, আচল শব্দটো অৰুণ উদয়, অৰুণোদয়, হয়, ৰাইজ অফ ছান, নহয় জানো? হয়, গতিকে অৰুণোদয়, অৰুণোদয় যে এই শব্দটো তেওঁলোকে কোনো ধাৰণা নাছিল যে যে আচলতে এইটো অৰুণোদয় নহয়, অৰুণোদয়। পিছত কি হ'ল, হেমচন্দ্ৰ বৰুৱা যিজন হেমকোষৰ প্ৰণেতা, যিজনে আৰম্ভণিৰ পৰা অৰুণোদয়ৰ লগত জড়িত আছে, স্কুলীয় ছাত্ৰ অৱস্থাৰ পৰা তেওঁ অৰুণোদয়ত লিখা পঢ়া কৰিছিলে, তেওঁ এজন নিয়মিত তাৰ এজন মানে লেখক আছিল, হয়, তেওঁ কিন্তু ইয়াৰ খুব বিৰোধিতা কৰিছিলে। হেমচন্দ্ৰ বৰুৱাই এই ক্ষেত্ৰত আগভাগ বহুত, আনেও বহুতেই কৰিছিলে। ফলত কি হ'ল, এই যে ধাৰাবাহিক যিটো সমালোচনা, এই সমালোচনাৰ ফলত তেওঁলোকে অৱশেষত কি কৰিলে, তেওঁলোকে ভুলটো স্বীকাৰ কৰি ল'লে, বৰ্ণবিন্যাস সেইটো আচলতে তেওঁলোকে যিটো আৰম্ভণিতে লৈছিলে সেইটো এটা ভুল ধাৰণাৰ কাৰণে লৈছিলে। ষ্টাইল এণ্ড মোড অফ স্পেলিং শীৰ্ষক প্ৰবন্ধটো এই বিষয়ে তেওঁলোকে আগতীয়াকৈ কৈছিলে। পিছত
পৰৱৰ্তী সময়ত তেওঁলোকে এই কথাটো মানি ল'লে হেমচন্দ্ৰ বৰুৱাৰ বৰ্ণবিন্যাস। 1861 খ্ৰীষ্টাব্দৰ পৰা তেওঁলোকে পূৰ্বৰ ৰীতি এৰি পেলাই হেমচন্দ্ৰ বৰুৱাৰ ৰীতিমতে তেওঁলোকে অৰুণোদয় ঠাইত অৰুণোদয় অৰুণোদয় সলনি অৰুণোদয় এনেও কৰিলে। হয়, গতিকে তেওঁলোকে সেইটো মানি ল'লে। প্ৰথমতে যাদুৰাম ডেকা বৰুৱাৰ যিখন অভিধান, সেই যাদুৰাম ডেকা বৰুৱাৰ অভিধান মতে তেওঁলোকে প্ৰথমে কাম কৰিছিল। এই যাদুৰাম বৰুৱা ডেকা বৰুৱা সেইজন পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীতিকবি, তেওঁৰ ককাক গোট। হয়, এই যাদুৰাম ডেকা বৰুৱাই আচলতে এইখন প্ৰণয়ন কৰি জেনকিন্সক উপহাৰ দিছিল। হয়, ফ্ৰেন্সিছ জেনকিন্স, জেনকিন্সে আকৌ আমেৰিকাত বেপটিষ্ট মিছনক দিছিল। হয়, তেওঁলোকে সেইখনকে এখন আৰ্হি হিচাপে লৈছিল। হয়, কিন্তু পিছত যে অসমীয়া ভাষাটো যে সংস্কৃতৰ পৰা যে উদ্ভৱ হৈছে এই বিষয়টো প্ৰমাণ্য সহকাৰে যেতিয়া মানি লোৱা হ'ল, পিছত ভাষাটো সলনি আকৌ। কিন্তু আৰম্ভণিতে কৈছে যে আমি পণ্ডিতৰ বাবে লিখা নাই। হয়, পণ্ডিতে পণ্ডিতৰ মতে আমি সাধাৰণ মানুহৰ বাবে লিখিছোঁ লিখিছে। কিন্তু সাধাৰণ মানুহৰ কাৰণে লিখিছে বুলিয়ে ভাষাটোৰ ওপৰততো আৰু অত্যাচাৰ চলাব নোৱাৰে। যিয়ে নহওক, তেওঁলোকে খুব উদাৰ আৰু বহল মনৰ মানুহ আছিল। তেওঁলোকে নিজেই সেই বিষয়ে বহু চিন্তা চৰ্চা কৰি পেলাই পিছত গম পালে যে তেওঁলোকৰ যিটো ৰীতি বৰ্ণবিন্যাস, শব্দগাঁথনি, বাক্যবিন্যাস এইটো শুদ্ধ নহয়। আচলতে অসমীয়া ভাষাটো বহুত উচ্চ পৰ্যায়ৰ ভাষা। সেই কথাটো যেতিয়া তেওঁলোকে বুজি পালে, সেই বিষয়ে নিজেও বহুত তেওঁলোকে কিতাপ পত্ৰ নিজেও লিখিলে। আৰু 1861 পৰা, উইলিয়াম ৱাৰ্ডৰ দিনৰ পৰা, তাৰ ভাষাটো সলনি হৈ গ'ল। গতিকে অৰুণোদয় যিটো ভাষা, সেইটো পঢ়িলে প্ৰথম অৱস্থাত অকণমান আপুনি কোৱাৰ দৰে থুনুক থানাক থুনুক থানাক যিটো ভাষা, সেই ভাষাটো বৰ আমোদজনক আমোদজনক হয়। এইখিনি খুব সুন্দৰকৈ চাই এটা কথা কৈছে, কিন্তু মই এটা বস্তু লক্ষ্য কৰিছোঁ যে অৰুণোদয়ত কোনো ধৰণৰ সম্পাদকীয় প্ৰকাশ কৰা হোৱা নাছিল। অৰুণোদয়ৰ সম্পাদকীয় প্ৰকাশ নাছিল। আজিকালি কাগজৰ মূল কথা হ'ল সম্পাদকীয়। আচলতে 1846 পৰা প্ৰায় 53-51 মানলৈকে তাত কোনো সম্পাদকৰ নাম নাছিল। হয়, তাত প্ৰিণ্টেড এণ্ড পাব্লিছড বাই অ'টি কাটাৰ, আমেৰিকান বেপটিষ্ট মিছনছ, বেপটিষ্ট মিছনত শিৱসাগৰ, যে শিৱসাগৰৰ বেপটিষ্ট মিছনত অলিভাৰ টি কাটাৰৰ দ্বাৰা মুদ্ৰিত আৰু প্ৰকাশিত। তাৰমানে কি বুজিম, তাৰমানে আমি ইয়াৰ দ্বাৰা এইটো বুজি পালোঁ যে আচলতে আৰম্ভণিতেতো বহুতে, আমিও হয়তো টি কাটাৰকে, আমি অতি কাটাৰকে সম্পাদক বুলি মানি লৈছিলোঁ। হয় হয়, সেই ভুলটো বহুতে মানি লৈছিলে। আমাৰ যিসকল স্বনামধন্য পণ্ডিত তেখেতসকলেও স্বীকাৰ কৰিছে, হয় মহেশ্বৰ নগৰৰ নিচিনা তেখেতসকলৰ নিচিনা মানুহ ভাবিছিলে, ব্যক্তিও ভাবিছিলে যে হয় কাটাৰেই আচলতে। কিন্তু পিছত সেইটো যেতিয়া হ'ল ৱৰ্ল্ড কিন বুলি নেথান ব্ৰাউনৰ জীৱনীখন প্ৰকাশ পালে, তাত যিখন পিছত তাত তেওঁলোকৰ তেওঁৰ বিষয়ে যিখন বিস্তৃত, তাত ক'লে যে ফ্ৰম ভেৰি বিগিনিং হি এডিটেড দ্য জাৰ্নেল নেথান ব্ৰাউন, নেথান ব্ৰাউনে সম্পাদনা কৰিছিল। কিন্তু ব্ৰাউনৰ নামটো 1853 পৰাহে ব্ৰাউনৰ নাম আছে, নামটো আছে এডিটেড বাই ব্ৰাউন। এইটো সেইকাৰণে লৈ পেলাই এটা যথেষ্ট কণ্ট্ৰভাৰ্চি, এটা মানে এটা বিতৰ্কৰ সৃষ্টি হৈছিলে, যিটো বিতৰ্ক এতিয়াও আছে। কাৰণ সকলোবিলাক অৰুণোদয় পোৱাটো সম্ভৱ হোৱা নাই, কাৰণ যিখিনি পাইছে, হয় যিখিনি পাইছে সেইখিনিৰ পৰা আমি যি বুজি পাওঁ যে বাস্তৱিকতে শিৱসাগৰ মিছনত যিসকল দায়িত্বত আছিল মুৰব্বী, সেইসকলে অৰুণোদয় চলাইছিলে। হয়, আৰু এইটো এনেকুৱা এটা ধাৰণা যে শিক্ষকৰ ভিতৰে সম্পাদক সম্পাদনা কামটো কৰিছিল। কাৰণ অৰুণোদয় আচলতে শিৱসাগৰ মিছনৰ মূল এটা কি আছিলে, এটা মূল এটা উদ্দেশ্য বা মূল সামগ্ৰী আছিল। হয়, গতিকে মিছনৰ মুৰব্বীসকলে যিকোনো প্ৰকাৰে হওক অৰুণোদয়ৰ লগত জড়িত থাকিবই লাগিব। মাজে মাজে ছুটিত গ'লে হয়তো ইফাল সিফাল হৈছিলে। হয়, আমি সেইফালৰ পৰা আমি এখন তালিকা আমি কৰিব পাৰোঁ। ইতিমধ্যে তেনেকুৱা তালিকা এখন মাজে মাজে প্ৰকাশ হয়ো। সেই তালিকাখন এনেধৰণৰ, অলিভাৰ টি কাটাৰ 46-51-53 মানলৈকে তেখেতেই এখন প্ৰিণ্টাৰ আৰু পাব্লিছাৰ হিচাপে আছিল, কিন্তু তাত কোনো সম্পাদকৰ নাম নাম নাছিলে। সম্পাদকৰ নাম আহিলে 53-ত নেথান ব্ৰাউনৰ নাম আহিল। নেথান ব্ৰাউনৰ নাম বেছিদিন নাথাকিল, 54-লৈকে থাকিল। তাৰ ফলত তৃতীয়জন আহিল এপলটন হ ডেনফৰ্ট,
এই ডেনফোর্ডে প্রায় এবছর মানে থাকিল। ডেনফোর্ডৰ পিছত স্যামুয়েল এম হোয়াইটনিং, এই হোয়াইটনিঙে প্রায় 3 বছর 4 বছরমান চলালে। তারপিছত উইলিয়াম ওয়ার্ড, এই উইলিয়াম ওয়ার্ডে 2টা পর্যায়ত চলাইছিলে, কারণ তেওঁ দিনতে হেমচন্দ্র বৰুৱাৰ বর্ণবিন্যাস মানি লওয়া হল বলে মই কৈছো। হয়, আর লগত সহযোগী হিসাবে তেওঁৰ পিছত আহিলে সুসান, তেওঁৰ পত্নী হব সুসান আর ওয়ার্ড, তেওঁ কিছুদিন প্রায় জড়িত আছিলে এবছর মানে। আর পিছত রেভারেন্ড ক্লার্ক বলে এজন আহিল। হয়, এই ক্লার্ক আর সুসান ওয়ার্ডে প্রায় একেলগে চলবা বলে এটা ধারণা করব পাৰি, কিন্তু সুসান ওয়ার্ডের পিছত রেভারেন্ড ওয়ার্ড ক্লার্কে বেশ কিছুদিন ধরে ইয়ার দায়িত্ব লৈছিল। শেহর যিজন ইয়ার হেৰি সম্পাদক সেইজন একে গর্ণি, একে গর্ণি গর্ণিয়ে আছিল শেষ, আর সম্পাদনা থাকতেই অরুণোদয় মানে সমাপ্তি ঘটে। কিন্তু এই সমাপ্তি ঘটাল একটা বিতর্ক আছে, হয় স্যার, কারণ মতে এনেই এডমিনিস্ট্রেটিভ রিপোর্ট মতে যে আমেরিকান অরুণোদয় সিজ টু বি সিজ টু ইটস পাবলিকেশন, যে কিয় যে প্রেস ওয়াজ সেল টু ইট ওয়াজ সোল টু নাজিরাটি কোম্পানি, ও নাজিরাটি বিক করে দিয়া 1880 খ্রিস্টাব্দ নাজিরা টি কোম্পানি, যেটা টি কোম্পানি নাজিরাত থাকা আসাম টি কোম্পানি, নাজিরা টি কোম্পানি নহয় আসাম টি কোম্পানি, হয় আসাম টি কোম্পানি হেডকোয়ার্টার আছিল মুখ্য সেই নাজিরাত বিক করে দিলে। গতিকে যেহেতুকে প্রেসেই বিক্রি করে দিলে, গতিকে তার প্রেসের লগত জড়িত মানুষখিনিও গুছি গেল, তালে গুছি যাওয়ার ফলত অরুণোদয় শেষ হল, অরুণোদয় শেষ হল, অরুণোদয় কাম শেষ। কিন্তু তার পিছতো কোনো কোনে কয় যে আসলতে 1882 খ্রিস্টাব্দলৈকে অরুণোদয় চলি আছিল বলে কোনোবাই কব খোঁজে, যে 80 যে এইটো সেইটো হয়তো সাময়িক হব পাৰে, 82লৈকে চলি আছে বুলি কব পাৰে, কিন্তু ইয়াৰ তথ্য মতে আসাম এডমিনিষ্ট্ৰেটিভ ৰিপৰ্ট মতে 80 চনৰ পৰাই ইয়াৰ যিটো হেৰি প্ৰকাশ বন্ধ প্ৰকাশ হৈছে, প্ৰায় বন্ধ হৈছে। আৰু শেহত সমাপ্তিত যিজন সম্পাদক আছিল গৰ্ণি, কিন্তু এইখিনিতে আমি এটা কথা স্পষ্ট কোৱা ভাল যে প্ৰত্যেকজন সম্পাদকৰ কাৰ্যকাল সম্বন্ধে এটা স্পষ্ট ধাৰণা লোৱাটো সম্ভৱ নহয়। যেনেকে আমি টি কাটাৰৰ কথা ক'লোঁ, তেওঁ প্ৰিণ্টাৰ আছিলে, মুদ্ৰক আৰু প্ৰকাশক আছিলে, নেথান বাৰ্ণ আছিল, নেথান বাৰ্ণৰ নাম নাছিল, পিছতহে প্ৰকাশ পালে যে নেথান বাৰ্ণ সম্পাদক আছিল বহুদিন ধৰি। কিন্তু এটা কথা ঠিক যে সমস্ত কাম নেথান বাৰ্ণে কৰিছিল, কাৰণ তাৰ যিবোৰ ব্লক সেই ব্লক কথাৰ মূল মানুহজন নেথান বাৰ্ণ, তাৰ 4-5জনমান অসমীয়া মানুহে তেওঁলোকক সহায় কৰিছিল, লগতে এজন ইংৰাজীও আছিল, বিদেশীও আছিল। কিন্তু এটা কথা তাত পৰৱৰ্তী ক্ষেত্ৰত আকৌ কৈছে যে এই মানুহখিনিৰ কাম ইমানেই ভাল আছিল, ইমানেই ভাল আছিল যে কলিকতাৰ যিবিলাক উডকাটাৰ, যিবিলাক মানে ব্লক মেকাৰ, তাতকৈও তেওঁলোকৰ কাম বেছি উৎকৃষ্ট আছিল। সেইটো স্থানীয় মানুহৰ কাৰণে এইটো এখন ডাঙৰ মানপত্ৰ, চাৰ্টিফিকেট, যে অসমীয়া মানুহে যোনধৰণ ধ্যান ধাৰণাই নাছিল এই বিষয়ে ব্লক কি বস্তু, সেই বস্তু তেওঁলোকে শিকাই বুজাই লৈ লৈ এতিয়া তাতে চিংফু ডেকা ল'ৰা এজনো আছিল, তনুৰাম এনেকে ধৰণৰ, আৰু 2জনমান তেনেকে 4জনমান অসমীয়া আছিল, সেইবিলাকক নামটো দিয়া হৈছে পিছত তেওঁলোকে ব্লক কাটাৰ হিচাপে, আৰু তেওঁলোকৰ কাম কিন্তু বৰ প্ৰশংসা কৰিছে। গতিকে আপোনাৰ আৰু তাৰ কথা এই ব্লকবোৰ আকৌ কেতিয়াবা সেই বিভিন্ন ইলাষ্ট্ৰেট লণ্ডন নিউজৰ নিচিনা কাগজৰ পৰা আকৌ তেওঁলোকে সেইবিলাক আনিছিলে, বিভিন্ন কাকতৰ পৰা আনিছিলে, বিভিন্ন ভাৰতৰ বাহিৰৰ কাকতৰ পৰা আনি পেলাই সেইবিলাক আনিছিলে, আনি পেলাই ইয়াত আকৌ পুনৰ মুদ্ৰণ কৰিছিলে, আৰু এইবিলাক নিজাববীয়াকৈ তেওঁলোকে এইবিলাক কাটি লৈছিলে। গতিকে নেথান ব্ৰাউনৰ যিটো অৰিহণা সেইটো আৰম্ভণিৰ পৰা আমি তেওঁ স্থলৰ স্তম্ভ বুলি ক'ব পাৰোঁ ক'ব পাৰোঁ হয়। আৰু মই ইতিমধ্যে কৈছোঁ যে খ্ৰীষ্টিয়ান সাহিত্যত মাইল ব্ৰনছন, নেথান ব্ৰাউন, এই কি এতিয়া এটা মাইল ব্ৰনছন, মাইল ব্ৰনছনৰ কথাটো আমি ইয়াত সম্পাদক হিচাপে মানিবলৈ অসুবিধা হৈছে, কাৰণ তাৰ তাৰমানে মিছনৰ যিখন লিষ্ট আছে তাতো সম্পাদকীয়সকলৰ ভিতৰত ব্ৰনছনৰ নামটো আমি দেখা নাই, সেই তেনেধৰণৰ। কিন্তু তেওঁ এজন খ্ৰীষ্টীয় হেৰিৰ মূল মানুহ, এটাতকৈ লিখনি যিবোৰো ওলাইছিলে বেছি তাৰ ভিতৰত ব্ৰনছনো আছিলে যে, কিন্তু এটা কথা ঠিক তাত কিন্তু কাৰো নাম নাথাকে নাথাকে। আপুনি এটা কথা সুধিছিলে সম্পাদকীয়, সম্পাদকীয় দুটা চিহ্ন দুটা থাকে, দুটা চিন সাংকেতিক চিন, সেইটোকে আমি সম্পাদকীয় বুলি ধৰি ল'ব পাৰোঁ, কিন্তু আজিৰ নিচিনাকৈ তেনেকুৱা কোনো সম্পাদকৰ নামত কোনো সম্পাদকীয় প্ৰকাশ হোৱা নাছিল।
মই ইতিমধ্যে কৈছোঁ নে তাৰ কোনো সংজ্ঞাই নাই, নাছিলে কেতিয়াবা সেইখন বাতৰি কাকত, কেতিয়াবা আলোচনী, হয় সেইধৰণে ব্যৱহাৰ হৈছিল। ছাৰ ইতিমধ্যে আমি ভাষা, ইয়াৰ বিষয়বস্তু বা আমাৰ তাৰ উদ্দেশ্য, লক্ষ্য, এই সকলোবিলাকৰ বিষয়ে আমি বহুত কথা আলোচনা কৰিছোঁ। এতিয়া এই কাকতনো কিমান প্ৰকাশ হৈছিলে, প্ৰকাশ কিমান হৈছিলে বা কিমান মানুহে লৈছিলে? মই ছাৰ এইখিনিতে এটা কথা মই আপোনাক ক'ব বিচাৰিছোঁ যে 1854 চনৰ মাৰ্চ মাহৰ যিখন অৰুণোদয় প্ৰকাশ হৈছিল তাত তেওঁলোকে এখন হেৰিও প্ৰকাশ কৰিছিলে যে অৰুণোদয়ৰ অৰ্থে ধন পোৱা ৰচিদ। তাত তেখেতে কেপ্টেইন আৰ চেম্বেলৰ নাম আপুনি ইতিমধ্যে কৈছে, তেখেতৰ কথা কৈছে, তেওঁৰ পৰা 12 টকা পাইছিলে। দুতিৰাম বৰ ভাণ্ডাৰ বৰুৱা তেওঁৰ পৰা 1 টকা, জনাৰ্দন ভাণ্ডাৰ বৰুৱা তেওঁৰ পৰা 1 টকা, হৰকান্ত গগৈ নাজিৰ তেওঁৰ পৰা 1 টকা, বলোৰাম বৰুৱা 1 টকা, হেমকান্ত ৰাজ 1 টকা, তাৰপিছত প্ৰেমনাথ শৰ্মা বেজবৰুৱা তেওঁৰ পৰা 1 টকা, হৰদত্ত পুৰণি মেলৰ বৰুৱা 1 টকা, বাবু তেনেকৈ এখন তেওঁলোকে বহুতৰ নাম আছে লিষ্ট তেওঁলোকে দিছে। এই ধৰক ছাৰ এইখন ইয়াত এনেকৈ কৈছে, এই তালিকাখনত পোৱা মতে ফৰ 1853 এইখনত পোৱাৰ মতে তাৰমানে এবছৰত এইকেইজন মানুহৰ বুলি আমি ধৰিব পাৰোঁ, নহয় জানো ছাৰ? মানে তাৰ অৰ্থ এইটোৱে হ'ল যে 15-20জনমান মানুহহে ইয়াত এবছৰৰ আছে। নহয়, এইখিনিতে কথা হ'ল কি, সেই কথাটো বুজি পাবলৈ আমি ক'ব যে তেওঁলোকে এই গোটেই কাকতখন হয় মানে হেৰি চলিছিলে, লাভ নহয় লোকচানত চলিছিলে। তেওঁলোকে হোৱাইটনিং, মই ইয়াতে চেমুৱেল এম হোৱাইটনিঙে জনোৱা মতে, এইটো 1857 খ্ৰীষ্টাব্দত জনাইছিলে যে অৰুণোদয় কাকতখন চলাবলৈ মাহে 50 টকা লাগে। হয়, মাহে 50 টকা হ'লে বছৰেকত কিমান, 600 টকা। 600 টকা কিন্তু তেওঁলোকে গ্ৰাহকৰ পৰা পায় মাত্ৰ 400 টকা। হয়, তেওঁলোকে খৰচটো পায়, গ্ৰাহক মানে কি, তেওঁলোকে পায় 400 টকা, 200 টকা লোকচান হয়। লোকচান হয় যে প্ৰতিবাৰে তেওঁলোকে 200 টকা লোকচান হয়। আৰু এই ক্ষেত্ৰত এই আপুনি যিখিনি মানুহৰ নাম ক'লে, এই ধৰক প্ৰাণনাথ শৰ্মা, দ্যুতিৰাম বৰুৱা, চিৰস্তাৰাৰ, হৰনাথ, এইবিলাক হ'ল গ্ৰাহকে নহয়, তেওঁলোকে লেখকো। হয়, এটা কথা মনত ৰাখিব, তেওঁলোকে কিন্তু খ্ৰীষ্টিয়ান নহয়। হয়, কোনোবা ব্ৰাহ্মণ, কোনোবা কায়স্থ, কোনোবা উচ্চ বংশৰ মানুহ, কোনোবা ডাঙৰ চৰকাৰী বিষয়া, তেওঁলোকে কিন্তু অৰুণোদয় লিখিছিলে। কিন্তু তেওঁলোকে খ্ৰীষ্টিয়ান কাকত বুলি সেইখন কিন্তু তেওঁলোকে অস্পৃশ্য নাছিল। হয়, আনকি বাতৰি যোগনীয়া আছিল। হয়, গুৱাহাটীৰ বাতৰি যোগনীয়া আছিল। হয়, যোৰহাটৰ বাতৰি যোগনীয়া আছিল। আৰু সেইবিলাক তেওঁলোকে তেওঁলোকৰ নিৰ্দেশত কাম কৰিছিলে। আৰু এই তালিকাখনৰ এটা নাম নাই, মণিৰাম বৰভাণ্ডাৰ বৰুৱাই 101 টকা দিছিলে। হয়, মণিৰাম দেৱান, হয়, যিজনক ফাঁচি দিয়া হ'ল, হয়, অসমৰ প্ৰথম শ্বহীদ মণিৰাম দেৱানে 101 টকা দিছিলে। তাৰমানে সেই সময়ৰ যিসকল বিশিষ্ট ব্যক্তি, সেই বিশিষ্ট ব্যক্তিসকলে অৰুণোদয় চলি থকাটো বিচাৰিছিল আৰু তেওঁলোকে ইয়াৰ প্ৰতি পৃষ্ঠপোষকতা আগবঢ়াইছিল। এতিয়া কথা হ'ল কি যে চাৰ্কুলেশ্যনৰ কথাটো কৈছে, হয় ছাৰ, চাৰ্কুলেশ্যনৰ কথাটো এনেকুৱা ধৰণৰ যে 46-57 এই সময়ত, এই 1846ত প্ৰথম বছৰটোত এটা মই আভাস দিওঁ যে সেই সময়ত মুঠ আছিল 576 জন গ্ৰাহকৰ কথা কৈছে, মানে সংখ্যাৰ কথা কৈছে। তাৰে 249 জন আছিল স্থানীয় আৰু 213 জন আছিল বিদেশী গ্ৰাহক, আৰু মিছনেৰী আছিল 74 জন। তাৰমানে তেওঁলোকে মিছনেৰী নহয় যে বিদেশী বুলি কৈছে, তেওঁলোকে মিছনেৰী লগত জড়িত নহয়। নহয়, আৰু বিনামূলীয়াকৈ 40খন তেওঁলোকে বিতৰণ কৰিছে। হয়, এয়া হ'ল 576খনৰ হিচাপ 1846 প্ৰথম বছৰ। প্ৰথম বছৰ, হয়। তাৰপিছত 1846-54লৈকে এই সময়ছোৱাত কিন্তু চাৰ্কুলেশ্যন কমিহে গৈছে, ভাল ভাল নাছিলে। হয়, কিন্তু 67-68ত আকৌ চাৰ্কুলেশ্যন ভাল, সেইবাৰ প্ৰায় 700 চাৰ্কুলেশ্যন। হয়, যিটো এটা ভাল খবৰ। হয়, গতিকে আমি দেখিলোঁ যে এই যিখিনি চাৰ্কুলেশ্যনৰ কথা আহিছে ইয়াত, চাৰ্কুলেশ্যনটো একেবাৰে দলিয়াই পেলাবলগীয়াও নহয়, নহয় খুব সাংঘাতিকো নহয়, কাৰণ সেইখন মানুহে এটা কথা ভাবিব যে শিক্ষিত মানুহৰ সংখ্যা বৰ কম আছিলে। হয়, কিন্তু অশিক্ষিত
শিক্ষিত মানুহৰ মাজতো কাগজখনে এনে দকৈ সোমাইছিলে যে হেমচন্দ্ৰ গোস্বামীয়ে কোৱা মতে অৰুণোদয় বন্ধ হোৱাৰ পিছতো যিকোনো কাগজ দেখিলে মানুহে এখন অৰুণোদয় বুলি কয়। হয় হয়, তাৰমানে এটা ব্ৰেণ্ডেড যিটো কাৰবাৰ হয় হা হয় মানে ব্ৰেণ্ড নেমটোৱেই হৈ গৈছে। যেনেকে কিছুমান ডিটাৰ্জেণ্ট আছে যেনেকে হয় চবে সেইটোকে বুজি পায়, আনবিলাক নহয়, আমুকটো লাগে, ফটোকপি ফটোকপি। ঠিক তেনেধৰণে বাতৰি কাকত মাৰো অৰুণোদয় আছে, অৰুণোদয় বন্ধ হৈ গ'ল, কিন্তু নামটো থাকি গ'ল। কিয় থাকি গ'ল? যে মানুহৰ মনত এনে গভীৰভাৱে সোমাই গ'ল যে এইখন এখন বেলেগ বস্তু, বাতৰি কাকত মানে অৰুণোদয়, বাকী নাম চাম দৰকাৰ নাই, কিন্তু অশিক্ষিত মানুহ, পঢ়া শুনা মানুহ। গতিকে আমি চাৰ্কুলেশ্যনৰ কথাটো সেই দিনত 700 যিটো কথা কৈছোঁ সেইটো খুব এটা কম নহয়, কিন্তু যি উদ্দেশ্যলৈ তেওঁলোকে কাকতখন চলাই আছিল, কেতিয়াবা কেতিয়াবা তেওঁলোকে বন্ধ কৰাৰ কথাও ভাবিছিল, সেইটো কথা ঠিক। কিন্তু পিছত এনেকুৱা হ'ল যে তেওঁ তাৰ পৰা তেওঁলোকে আঁতৰি যাব নোৱাৰিলে, কাৰণ এনেকুৱা এটা হৈ গ'ল যে অৰুণোদয় নাথাকিলে যেন আমেৰিকান বেপ্টিষ্ট মিছনৰ কোনো কামেই নাথাকিল। কিন্তু এটা কথা মই এইখিনিতে আপোনালোকক কৈ থওঁ, ব্ৰহ্মপুত্ৰ উপত্যকাত এই আমেৰিকান বেপ্টিষ্ট মিছনে কিন্তু মানুহৰ ধৰ্মান্তৰকৰণত বৰ সফল হ'ব নোৱাৰিলে। কাৰণ তেওঁলোকে এই গোটেই সময়ছোৱাত যিমানখিনি মানুহ তেওঁলোকে দীক্ষিত কৰিলে, সেই দীক্ষিত কৰা মানুহৰ সংখ্যাটো খুব এটা উৎসাহজনক কিন্তু নাছিল, আৰু তাৰ পৰা আকৌ বহুতে ইতিমধ্যে তেওঁলোক আকৌ নিজৰ ধৰ্মলৈ, মানে তেওঁলোকে ধৰ্মৰ পৰা সেইটো খ্ৰীষ্ট ধৰ্ম আঁতৰি গ'ল। হয়, প্ৰায় 20খনমান 10খনমান ঠাইৰ হিচাপ দি পেলাই যিখিনি হিচাপ দিছিলে সেই হিচাপটোৰ মতে উৎসাহজনক নহয় ধৰ্মান্তৰকৰণত। আৰু ফলত কি হ'ল, 1867 খ্ৰীষ্টাব্দৰ পৰা বেপ্টিষ্ট মিছনে সিদ্ধান্ত ল'লে যে ব্ৰহ্মপুত্ৰ উপত্যকাত মানুহক খ্ৰীষ্ট ধৰ্ম দীক্ষিত কৰাৰ ক্ষেত্ৰত তেওঁলোকে সফল হ'ব নোৱাৰিব। কিয় নোৱাৰিব? যাতে পৰম্পৰাগতভাৱে তেওঁলোকে এটা গভীৰ এটা এটা কি আছে ধৰ্ম সম্বন্ধে তেওঁলোকে এটা স্পষ্ট ধাৰণা আছে, তেওঁলোকৰ প্ৰচলিত শবছৰীয়া হাজাৰ বছৰীয়া ধৰ্মৰ লগত তেওঁলোক জড়িত, গতিকে এই ক্ষেত্ৰত তেওঁলোকে আৰু বেছি আগবঢ়া উচিত নহয়। সেইকাৰণে তেওঁলোকে 1867ৰ পৰা তেওঁলোকে ধৰ্ম প্ৰচাৰৰ কামটো ব্ৰহ্মপুত্ৰ উপত্যকাত শিথিল হৈ গ'ল, তেওঁলোকে আকৌ পাহাৰৰ ফালে তেওঁলোকে আঁতৰি, আৰম্ভণিতে পাহাৰত আহিছিলে, প্ৰথমে পাহাৰত আৰম্ভ কৰিছিলে, তাৰপৰা নামি আহিলে, কিন্তু আকৌ কি হ'ল, তেওঁলোকে আকৌ পাহাৰৰ ফালে ঘূৰি গ'ল। এতিয়া কিয় ঘূৰি গ'ল? তেওঁলোকে দেখিছে যে ধৰ্ম দীক্ষিত কৰাৰ ক্ষেত্ৰত, ধৰ্মান্তৰৰ ক্ষেত্ৰত তেওঁলোকে কিন্তু বৰ সফল হ'ব নোৱাৰিলে। কিন্তু তৎসত্ত্বেও আমি এটা কথা কেতিয়াও নাপাহৰোঁ যে আমেৰিকান বেপ্টিষ্ট মিছনৰ যি বিশিষ্ট অৱদান, যিটো তেওঁলোকৰ আমাৰ অতি বহুমূলীয়া, যিটো আমাৰ আমাৰ প্ৰতি, আমাৰ তেওঁলোকৰ প্ৰতি যিটো আমাৰ তেওঁলোকে আমি যিখিনি আমাক দি গ'ল, আমাক যিমানখিনি সহায় কৰিলে, এই বহুতে বিশিষ্টসকলে কয় যে নাদৰ ভেকুলীৰ নিচিনা থকা কিছুমান মান লোক, নাদৰ ভেকুলী বুলি এইকাৰণেই কৈছে, তাৰ দ্বাৰা কাকো অৱনমিত কৰিব খোজা নাই, কিন্তু সেই সময়ত 1800-1900ৰ মাজভাগত অসমীয়া মানুহৰ পৃথিৱীখনৰ সম্বন্ধে ধ্যান ধাৰণা একো নাছিল। গতিকে আজি যে এই যে আমি এই পাইছোঁহি, আজি যিটো ইয়াত উপনীত হৈছোঁ, অসমীয়া বুলি আমি গৌৰৱ কৰিব পৰা হৈছোঁ, অসম আৰু অসমীয়া জাতি ভাষা হিচাপে আমাৰ ভাষা এটা সৰ্বজন স্বীকৃতি লাভ কৰিছে, সেই কিন্তু ভাষা, সেই সাংবাদিকতা, সেই সকলোবিলাক কিন্তু আৰম্ভ হৈছিল অৰুণোদয় পাঠত। হয়, থুনুক থানাক অসমীয়া ভাষাটোক প্ৰাপ্তবয়স্কৰ অৱস্থালৈ লৈ যোৱাত অৰুণোদয়ৰ ভূমিকা পালন কৰিছে। আধুনিক যিটো অসমীয়া ভাষা, তাৰ গোড়াপত্তন বা যিটো ভেটি স্থাপন অৰুণোদয়ৰ মাজত আৰম্ভ হৈছিল, আৰু আত্মসমালোচনা, আত্মবিশ্লেষণ, এনেধৰণৰ কথাবিলাক অৰুণোদয়ৰ মাজেদিয়েই আৰম্ভ হৈছিল। সপোন দেখিবলৈ শিকাইছিলে মানুহক, উচ্চাকাংক্ষা, নজনা কথা জনাৰ বাবে মানুহক পৰিচিত কৰিছিল, আৰু নিজৰ আনৰ লগত নিজক তুলনা কৰা নকৰিলে মানুহেতো
কেতিয়াও বুজি নাপায় মানুহ কোনটো স্তৰত আছে। গতিকে সেই সকলো দিশৰ পৰা এই অৰুণোদয় নামৰ কাকতখনে যি অবিস্মৰণীয় অৱদান আগবঢ়ালে সেইটো আমি কোনো ক্ষেত্ৰত পাহৰিব নোৱাৰোঁ। বিশেষকৈ অসমীয়া ভাষা পুনৰ প্ৰতিষ্ঠা এই মিছনৰ যিটো অৰিহণা হয় সেইটো অতি উল্লেখযোগ্য অৰিহণা। ছাৰ মই এটা শেষত আমি প্ৰায় আলোচনাৰ শেষলৈ আহিছোঁ, এটা মই সুধিব বিচাৰিছোঁ। ধৰক শংকৰদেৱ বা মাধৱদেৱৰ অৱদান আমাৰ তেতিয়া ইতিমধ্যে আমাৰ যথেষ্ট হেৰি আছিল নহয়, আমাৰ বিশেষকৈ সেইটোৱে এটা মূল কাৰণ চাগে যি যাৰ কাৰণে তেওঁলোক বুজি যাব লগা হ'ল, মহাপুৰুষীয়া যি ধৰ্ম। কিন্তু সেই বিষয়ে অৰুণোদয়ৰ ভিতৰত তেনেকুৱা ধৰণৰ কোনো কথা উল্লেখ পোৱা নাযায়। মই আগতেই কৈছোঁ এখন ঘাইকৈ খ্ৰীষ্টীয় ধৰ্মৰ কাকত, গতিকে তেনেধৰণৰ বিষয় তেওঁলোকে ইয়াত আনিব খোজা নাছিল, হয়তো ইচ্ছাকৃতভাৱে, হয়, কাৰণ তেওঁলোকে বুজি পাইছিল যে তাত যদি কিবা কথা আহে সেইবিলাক কথা লৈ বিতৰ্কৰ সৃষ্টি হ'ব। হয়, বিতৰ্কৰ সৃষ্টি হ'লে এটা এটা এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হ'ব যিটোৱে তেওঁলোকক ধৰ্ম প্ৰচাৰৰ ক্ষেত্ৰত বাধাৰ সৃষ্টি কৰিব। আৰু অৰুণোদয়ৰ প্ৰতি মানুহৰ যিটো আস্থা, মই যে কৈছোঁ ছেকুলাৰ শব্দটো মই কৈছোঁৱেই, হয় হয়, সেই কথাবিলাক, কাৰণ হিন্দুস্তানৰ বুৰঞ্জী, অসমৰ বুৰঞ্জী এইবোৰ তেওঁলোকে কৰিছে, তাত যদি ঘটনাক্ৰমে এইবিলাক কথা আহিছে আভাস সেইটো আহিব পাৰে। হয়, কিন্তু ধৰ্ম সম্বন্ধে ৰিলিজন, ৰিলিজন শব্দটো মানে কি, ৰিলিজন শব্দটো মানে ঘাইকৈ তেওঁলোকে খ্ৰীষ্টীয় ধৰ্মৰ কথাটো, কাৰণ তেওঁলোকৰ মিছনৰ কামেই হ'ল, হয়, বেপ্টিষ্ট মিছনৰ কাম খ্ৰীষ্ট ধৰ্ম প্ৰচাৰ কৰা, আন ধৰ্ম প্ৰচাৰ কৰিবতো তেওঁলোকৰ সেইটো উদ্দেশ্যৰ ভিতৰত নপৰিব, নপৰিব। কিন্তু মানুহখিনিক জাগ্ৰত কৰা, মানুহখিনিক শিক্ষিত কৰা, মানুহখিনিক নিজক আৱিষ্কাৰ কৰিবৰ কাৰণে, নিজৰ মাজত থকা জ্ঞান ভাণ্ডাৰটো মানে মুকলি কৰাৰ বাবে সহায় কৰিছিল, গতিকে সেইটোৱে তাতে ডাঙৰ কথা। আৰু আমাৰ একদম শেষত অকণমান ছাৰ, যে আমাৰ সাধাৰণ মানুহে, আপুনি ইতিমধ্যে কৈছে সাধাৰণ মানুহৰ যিটো মনোভাৱ সেইটো অত্যন্ত বেছি আছিল, যে আপুনি যেনেকৈ কৈছে যে ব্ৰেণ্ড এটাই কৰি পেলাইছে, আৰু তেওঁলোকৰ মিছনৰ মানুহৰ সাধাৰণ মানুহৰ প্ৰতি চাগে তেনেকুৱা ধৰণৰ এটা মনোভাৱ তেওঁলোকে পোষণ কৰিছিল মিছনৰ মানুহক, কাৰণ মই ইতিমধ্যে কৈছোঁ যে মিছনাৰীবিলাকৰ এটা বৰ ডাঙৰ গুণ আছে, তেওঁলোকে অতি সহজে মানুহক আপোন কৰিব পাৰে, কৰিব পাৰে। কুৰিজনমান আছিলে এই 1886 চনলৈকে, 36ৰ পৰা 86লৈকে এই সময়ছোৱাত প্ৰায় 20জনমান মিছনাৰী আছিল, তেওঁলোকে পৰিয়াল লৈ আহিছিল, আৰু তেওঁলোকৰ জীৱন বৰ ট্ৰেজিক, তেওঁলোক আহোঁতেই ব্ৰহ্মপুত্ৰত গছ পৰি কেইবাজনো মৰিলে। হয়, বহুত জয়পুৰত যথেষ্ট ডেকা গাভৰু মহিলা, ডেকা মানুহ অচিন বেমাৰত তেওঁলোক হয় ঢুকালে, সেই সাতসাগৰ তেৰ নদী আমেৰিকাৰ পৰা আহি পেলাই ক'ৰ একেবাৰে ভিতৰুৱা অজান্তি মুলুকত আহি আছেহি, চিকিৎসাৰ অভাৱত, সুচিকিৎসাৰ অভাৱত তেওঁলোকৰ মৃত্যু হৈছে, উপযুক্ত কেতিয়াবা হয়তো খাদ্যও পোৱা নাই। সেই মিছনাৰীসকলৰ যি মানে মানুহক সেৱা কৰাৰ যিটো তেওঁলোকৰ যি প্ৰবৃত্তি, হয়, সেইটো মানে এনেকুৱা যে অভিভূত যে কিহৰ কাৰণে এই মানুহবোৰ আহিছে। ঠিক আছে, ধৰ্মান্তৰ, কিন্তু ধৰ্মান্তৰ কৰাতেই তেওঁলোকে আৱদ্ধতে অৰুণোদয় কিয় উলিয়াইছিলে, কিয় উলিয়াইছিলে, হয় নহয় জানো, মাওৰা স্কুল কিয় পাতিছিলে, হয়, কিয় ইয়াৰ মাওৰা ল'ৰাবিলাক নি আমেৰিকালৈ লৈ গৈছিলে, ইয়াৰ পৰা নিছিল, নহয় জানো, হয়, যে এইটোৰ মাজত যিটো মানৱ, যিটো মানে কি বুলি ক'ম, মানে হিউমেনিটেৰিয়ান, মানৱীয় যিটো মানে সেৱা, সেৱা, হয়, সেইটো মিছনাৰীৰ পৰা শিকিবলগীয়া, সেইটো কথা আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ, সেইটো কোনো ধৰ্মৰ সীমাৰে আমিবিলাক সেইবিলাক চালি জাৰি চোৱাটো আমি উচিত নহ'ব। সেইকাৰণে আমি অৰুণোদয়ক কোনোদিন কেতিয়াও খ্ৰীষ্ট ধৰ্মৰ মুখপত্ৰ কাকত বুলি আমি ক'ব নোৱাৰোঁ, কোৱা উচিত নহয়, নহয়। ছাৰ, আপুনি যি কৈছিলে নাথান ব্ৰাউনৰ যিখন আত্মজীৱনী, হোল ৱৰ্ল্ড কিন, হয়, সেই আত্মজীৱনীখন ক'ত পোৱা যাব? সেইখন হোল ৱৰ্ল্ড কিন, হয়, হুবাৰ্ট ব্ৰাদাৰ্ছ পাব্লিকেশ্যন, ফিলাডেলফিয়া, 1890, 1890। হয়, আৰু এটা এখন বৰ ভাল এই বিষয়ে যে বেপ্টিষ্ট ইন আসাম কনফাৰেন্স প্ৰেছ চিকাগো, বাই কনফাৰেন্স প্ৰেছ চিকাগো, ইলিনয়স, ইউএছএ। হয়, এখন 1933 পাব্লিছ হৈছে, তাৰ লিখক আছে ভি এইচ শ্বৰ্ড, SWORD। হয়,
আৰু এটা বৰ ভাল হেৰি, ৰিপৰ্ট অফ আসাম মিছন, ৰিপৰ্ট অফ চিলভাৰ জুবুলি, জুবুলি পাব্লিকেশ্যন 1887, তাৰমানে 50 বছৰ উপলক্ষে নগাঁৱত আসাম মিছনৰ জুবুলি হৈছিলে। হয়, তাৰমানে গুৱাহাটী, শিৱসাগৰ আৰু এনেকৈ যিবিলাক চাৰ্চবিলাক হৈছিলে, হয়, এই চাৰ্চবিলাকলৈ আসাম মিছন হৈছিলে। এই আসাম মিছনৰ চিলভাৰ জুবুলি হৈছিলে, ন গোল্ডেন জুবুলি হৈছিলে, হয়, সেইটো হৈছিলে নগাঁৱত। আৰু সেই উদ্দেশ্যে, সেই উদ্দেশ্যৰে এখন গ্ৰন্থবিলাকে স্মৃতিগ্ৰন্থ প্ৰকাশ কৰিছিলে, হয়, ৰিপৰ্ট অফ আসাম মিছন। সেইটো সেইখন 1887 খ্ৰীষ্টাব্দত, সেইখন ৰিপৰ্ট অফ আসাম মিছন, সেইখন বৰ ভাল বিষয়। আৰু তেনেকৈ ৰিপৰ্ট অফ আসাম মিছন 1851, আমেৰিকান বেপ্টিষ্ট মিছনৰ, সেইখন এখন বৰ ভাল কিতাপ। কিন্তু এখন আৰু এখন কিতাপৰ মই নাম ক'ব খুজিছোঁ, হিষ্ট্ৰী অফ আমেৰিকান বেপ্টিষ্ট মিছন বাই উইলিয়াম গাৰ্মেল AM, 1850 পাব্লিছ হৈছে, প্ৰফেচাৰ অফ ব্ৰাউন ইউনিভাৰ্চিটি বষ্টন, 1850 এখন ওলাইছে। ইয়াত ইয়াত আভাস আছে আমেৰিকান বেপ্টিষ্ট মিছনে অসমত কি কাম কৰিছে। তাৰ বাদেও ডক্টৰ হেমেন্দ্ৰকান্ত বৰপূজাৰী, তেখেতে পৰৱৰ্তী সময়ত বেপ্টিষ্ট মিছনৰ ওপৰত, আৰু এনেই পলিটিকেল হিষ্ট্ৰী অফ আসাম, সেইখিনিতো আছে। আৰু ইতিমধ্যে আমাৰ যিসকল কিতাপ পত্ৰ যিসকলে কৰিছে, হয়, সেইসকলেও এই বিষয়ে চিন্তা চৰ্চা কৰিছিলে, প্ৰকাশ কৰিছে কিতাপ। গতিকে সেই দিশৰ পৰা এতিয়া বহুত সুবিধা হৈছে, ইণ্টাৰনেটৰ যুগত এইবিলাক কথা সহজে মানুহে, কাৰণ এটা সময় আছিলে এই তথ্যবিলাক পোৱাটো, হয়। আৰু ইতিমধ্যে মহেশ্বৰ নাগ ছাৰে যেতিয়া অৰুণোদয় সম্পাদন কৰি সম্পাদনা কৰিছিলে, তেতিয়া সকলোবিলাক সংখ্যা পোৱা নাছিলে। এতিয়া আকৌ 2-3 সংখ্যা প্ৰকাশ পোৱা বুলি, কোনোবা পোৱা বুলি হয় কৈছে, হয়, সেইবিলাকে নতুন তথ্য দিব। কিন্তু সাধাৰণভাৱে অৰুণোদয়ৰ বিষয়ে জানিবলগীয়া যিখিনি কথা, হয়, সেইখিনি জানিবৰ কাৰণে এইখিনি কথাই যথেষ্ট, হয়, সহায় কৰিব বুলি ভাবোঁ। ছাৰ, মানে অশেষ ধন্যবাদ। আমি বিশেষকৈ অৰুণোদয় সম্পৰ্কে ইমান বিশদভাৱে আলোচনা হয়তো আজিলৈকে কিমান হৈছে মই নাজানো, হয়তো সেই মহেশ্বৰ নেওগ ছাৰৰ কিতাপখনৰ সময়ত বা তেতিয়া হয়তো কিছু আলোচনা হৈছিলে, কিন্তু এনেকৈ বিদ্যায়তনিক কামৰ কাৰণে ব্যৱহৃত হোৱাকৈ এনেকৈ হয়তো এইটো আমাৰ প্ৰথম কাম হ'ব পাৰে। আৰু বিশ্ববিদ্যালয়খনে এই ক্ষেত্ৰত আপোনাৰ ওচৰত কৃতজ্ঞ যে আমি ইমান এটা ভাল নতুন দিশ এটা আকৌ গৱেষণাৰ বাবে, হয়, এইটো গৱেষণাৰ কাৰণে, কাৰণ মই ভাবোঁ অৰুণোদয়ৰ ওপৰত বহুত গৱেষণাৰ কাম আছে। হয়, আমাৰ যিসকল নতুন গৱেষক, সেইসকলে অৰুণোদয়ৰ বিভিন্ন দিশ লৈ গৱেষণা কৰিব পাৰে, কৰাৰ থল আছে। হয়, নেশ্যনেল লাইব্ৰেৰীটো তাৰ যথেষ্ট আছে ইয়াত। হয়, আমাৰ স্থানীয় যিবিলাক মিছনৰ যিবিলাক আছে, পাণবজাৰ, মই বেপ্টিষ্ট মিছনৰ কথা কৈছোঁ, তেওঁলোকৰ লগত যোগাযোগ কৰি, বিশেষকৈ আমেৰিকাৰ যিটো হেডকোৱাৰ্টাৰ তেওঁলোকৰ বেপ্টিষ্ট মিছনৰ, সেইটোতো নিশ্চয় বহুখিনি সমল পোৱা যাব, পোৱা যাব, আৰু সেইবিলাকে আমাক পৰৱৰ্তী সময়ত সহায় কৰিব কৰিব। অশেষ ধন্যবাদ ছাৰ, আমাৰ ষ্টুডিঅ'লৈ আহি আপুনি উপস্থিত আলোচনা কৰাৰ কাৰণে ধন্যবাদ।